नमस्कार दुपर संबंध स्टुडियोत मैं प्रियंका चैम्पियन टीम इंडियक स्वदेश उष्मा आदरणी पुवा छह बजे बीस मिनिटत चार्टार्ड विमान जुगे दिल्ली विमानबंदर उपस्थित हुई टी ट्वेंटी विश्वकप जयर पीछे बार्बास हरिकेनर आबद्ध भारतीय क्रिकेट दल तो रोहित शर्मा नेतृत्वाधीन भारतीय क्रिकेट दल तो दिल्ली विमानबंदर उष्मा आदरणी जाने बीसीसीआई कर्तृपक्षर परियाल तथा अनुरागी सकले और यार पिछते होटल आई टी सी मयूर उस्थित हुआ दलटक विशाल केक कटि जाने आदरणी होटलों पुने पुने दिल्ली में प्रधानमंत्री बसभवन उस्थित भारतीय क्रिकेट दल तो लोककल्याण मार्ग प्रधानमंत्री साक्षात करते रोहित बाहन एक ग्रहण कर पार आहार सन्ध्या नारीमन पॉइंट उलवा हम विशाल विजय रैली खोला बास उठी टीम इंडियार दलटे समर्थन जान अनुरागी यार पिछते वन फेयर स्टेडियम भारतीय दलटक जाना हम सम्मान পুনপরকা সংযুক্ত হৈছো আমাৰ দিল্লী সাংবাদিক শংকৰ আনন্দৰ হৈতে শংকৰ আনন্দ জি আপকা স্বাগত হে ইজ বুলেটিন মে অৰ মে জাননা চাওঁ আবি কা কিয়া আপডেট হে কিয়া হাল হে দেখি ইস ৱক্ত মে টিম ইণ্ডিয়া প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী কে আৱাজ মে হে অৰ মে উস আৱাজ কে ঠিক বাহাৰ হু অৰ জিস তৰহ সে আগৰ বাত কৰে কি তকৰিবন সৱা 10 বজে কে লগভগ মে টিম ইণ্ডিয়া प्रधानमंत्री नरेंद्र मोदी के घर पर वो एक बस में बैठ करके पहुंचे थे और यहां से अब सीधे थोड़े तकरीबन आधे घंटे के अंदर में यहां से सीधे वो रवाना होंगे दिल्ली स्थित आईजीआई एयरपोर्ट के लिए। एयरपोर्ट से वो सीधे निकलेंगे मुंबई और मुंबई वहां पे तकरीबन 4 बजे के लगभग में वहां पहुंचेंगे और उसके बाद 6 बजे के लगभग में आज टीम इंडिया का बहुत ही भव्य और शानदार तरीके से मुंबई में उनका स्वागत किया जाएगा और मुंबई में उनकी परेड भी होगी। परेड भी एक विशेष तरीके से होगी मरीन ड्राइव के ठीक पास में, वहाँ से एक ओपन कार में बैठ करके उसके बाद पूरे उस इलाके का मुआयना, वहाँ के तमाम जो क्रिकेट के फैंस हैं उसका अभिवादन स्वीकार करेंगे और कहा जा सकता है पूरे जोश और उमंग के साथ में तमाम देशवासियों के सामने जो 2020 वर्ल्ड कप का जो कप है बकायदा उसको भी दिखाएंगे और उसके बाद वहाँ से होते हुए कई घंटों की जर्नी के बाद वो पहुंचेंगे वानखेड़े स्टेडियम और वानखेड़े स्टेडियम पे वो परेड आखिरकार खत्म होगा। तो एक तरह से कह सकते हैं कि आज चाहे दिल्ली की बात करें, दिल्ली में देखिए आज सुबह में तकरीबन 2 से 3 बजे ही लोग पहुंच गए थे दिल्ली एयरपोर्ट, छोटे छोटे बच्चे महिलाएं और काफ़ी लोग जो है वो वहाँ पर पहुँचे थे। और इस वक्त में अगर बात करें तो प्रधानमंत्री नरेंद्र मोदी के साथ में विशेष तौर पर बातचीत कर रहे हैं। अगर प्रधानमंत्री नरेंद्र मोदी की बात करें तो वो खुद क्रिकेट के बहुत बड़े प्रशंसक के तौर पर देखा जाता है उनको और वो अक्सर क्रिकेट प्रेमियों के बीच में भी जाते हैं। और पिछले साल की बात करें तो पिछले साल भी देखिए प्रधानमंत्री नरेंद्र मोदी फाइनल मैच में पहुंचे थे, हालांकि उस वक्त में इंडिया टीम का दुर्भाग्य था कि वो उस वक्त में फाइनल में बहुत अच्छा मैच खेलने के बावजूद वो टीम इंडिया हार गई थी, लेकिन उस वक्त में प्रधानमंत्री नरेंद्र मोदी जिस तरह से खिलाड़ियों का उत्साह वर्धन कर रहे थे और उनका कहना था कि अगर आप ऐसे ही उत्साह को बनाए रखेंगे, जोश को बनाए रखेंगे तो अगले साल वर्ल्ड कप जरूर आएगा। और इस बार जब वर्ल्ड कप इंडिया टीम जीती है तो उन तमाम रोमांच के वो जो क्षण हैं जो फाइनल मैच के दौरान थे वो तमाम उस क्षण को प्रधानमंत्री नरेंद्र मोदी के साथ में वो साझा कर रहे हैं, बातचीत कर रहे हैं
और दोपहर में अभी यहाँ पे लंच करने के बाद तमाम खिलाड़ी अब यहाँ से थोड़ी देर के बाद तकरीबन आधे घंटे के अंदर में हाँ शंकरानंद जी देख रहे हैं सारों जगह भी प्लेयर के साथ देख रहे हैं, खुशी मना रहे हैं सब लोग, खुशी से अभी सब लोग झूम रहे हैं, सब लोग आनंद कर रहे हैं। इसके बाद आज का पूरा दिन का क्या प्लान है, कहाँ जाएंगे यहाँ से फिर? देखिए यहाँ से पूरा जो यहाँ से जैसे मुलाकात खत्म होगी वह खिलाड़ी सीधे बस में सवार होकर सीधे यहाँ से एयरपोर्ट जाएंगे। यहाँ से होटल जाने का प्रोग्राम नहीं है, पहले उनका प्रोग्राम था कि यहाँ से खिलाड़ी निकलेंगे फिर वो अपने होटल जाएंगे, लेकिन अभी जो जानकारी मिल रही है खिलाड़ी सीधे यहाँ से निकल के एयरपोर्ट जाएंगे और दिल्ली एयरपोर्ट से सीधे उनकी रवानगी होगी मुंबई के लिए। तो तकरीबन 2 बजे का उनका फ्लाइट है, 2 बजे यहाँ फ्लाइट है, वो निकलेंगे और 4 बजे के लगभग में वो मुंबई एयरपोर्ट पहुँच जाएंगे। एयरपोर्ट पहुँचने के बाद मुंबई एयरपोर्ट पे उनका भव्य स्वागत किया जाएगा, उसके बाद वो सीधे पहुँचेंगे जो मरीन ड्राइव है वहाँ पहुँचेंगे और कह सकते हैं कि आज शाम में जिस तरह से आज भव्य परेड और जो उनकी झांकियाँ जो निकाली जाएंगी, झांकियाँ का मतलब है कि सीधे तो आमतौर पर जो आम जनता और क्रिकेट प्रेमी जिस तरह से इस्तकबाल करेंगे, वेलकम करेंगे इन क्रिकेट खिलाड़ियों का, तो कह सकते हैं कि आज अभी जो है फिलहाल प्रधानमंत्री नरेंद्र मोदी के साथ में वो तमाम बातों को वो शेयर कर रहे हैं, बातचीत कर रहे हैं और आधे घंटे के अंदर 12:30 बजे के लगभग में यहाँ से वो निकलेंगे और सीधे वो पहुँचेंगे दिल्ली एयरपोर्ट। तो दिल्ली एयरपोर्ट तक जाने के लिए जो तमाम सुरक्षा व्यवस्था है वो काफ़ी बढ़ाया गया है और जो खासतौर पर चाहे दिल्ली ट्रैफिक पुलिस की बात करें या पैरामिलिट्री फोर्सेस की बात करें तो बेहद सुरक्षा व्यवस्था के साथ में उन तमाम खिलाड़ियों को दिल्ली एयरपोर्ट पे पहुंचाया जाएगा, उसके बाद दिल्ली एयरपोर्ट से सीधे उनकी रवानगी मुंबई एयरपोर्ट के लिए होगी और मुंबई एयरपोर्ट तकरीबन 4 बजे वो पहुंच जाएंगे। तो फिलहाल जो कहा जा सकता है कि अभी प्रधानमंत्री नरेंद्र मोदी के साथ में वो तमाम खिलाड़ी और उनके कोच बैठ करके चर्चा कर रहे हैं, डिस्कस कर रहे हैं कि किस तरह से वो फाइनल मैच रहा, किस तरह से वो फाइनल का जो सफ़र है उसको अचीव किया गया, उसको प्राप्त किया गया, उन तमाम बारीकियों को विस्तार से बातचीत कर रहे हैं। जी हाँ, सब कुछ शेयर कर रहे हैं और उसके बाद जाएंगे दिल्ली एयरपोर्ट तक। लेकिन दिल्ली एयरपोर्ट जाने तक जैसे सुनने में आ रहा है कि रैली होके जाएंगे या फिर सब लोगों से एक रैली के एक शोभा यात्रा के तौर पे जाएंगे, ये सब दिल्ली एयरपोर्ट तक होगा या क्या है? देखिए मैं आपको दिखाना चाहूंगा, जहां मैं खड़ा हूँ आप मैं ठीक पीछे दिखाऊंगा, हमारे साथी मनमोहन आपको दिखाएंगे, ये पीछे वाला जो गेट है ये प्रधानमंत्री नरेंद्र मोदी के घर से बाहर निकलने का रास्ता है। इसी गेट से होते हुए जो खिलाड़ियों का जो बस है, 2 बस में बैठ करके वो आए हैं, इसी गेट से वो बाहर आएंगे और यहाँ से सीधे वो खिलाड़ी दिल्ली एयरपोर्ट जाएंगे और दिल्ली एयरपोर्ट में जाने के बाद वो वहाँ से उनकी रवानगी होगी मुंबई के लिए। मुंबई तकरीबन 4 बजे वो पहुँच जाएंगे खिलाड़ी, जहाँ वहाँ पर उनका इस्तकबाल होगा, उनका वेलकम होगा और मुंबई एयरपोर्ट पे एक भव्य एक वेलकम होने के बाद फिर वो पहुंचेंगे सीधे मरीन ड्राइव। तो एक तरह से कह सकते हैं चाहे दिल्ली की बात करें या मुंबई की बात करें, उन खिलाड़ियों का एक भव्य स्वागत की जो तमाम तैयारियां की गई हैं और इसके लिए BCCI के तमाम अधिकारी वो खुद इस पूरे मामले को मॉनिटर कर रहे हैं और किस तरह से एक बेहतर तरीके से, शानदार तरीके से उन खिलाड़ियों का वेलकम होना चाहिए इसकी भी तैयारियाँ की जा रही हैं। तो एक तरह से कहा जा सकता है कि हालांकि अगर मैच की बात करें, फाइनल मैच की बात करें, फाइनल मैच शनिवार को हुआ, लेकिन उसकी जो तैयारियां और परेड जो है आज हो रहा है, इसके बीच में जो 3 दिन का जो फासला है इसके बीच में वो देखें, वो मिला था कि जो बारबाडोस है वहां पर जिस तरह से वहां पे तूफान आया और तूफान में ये खिलाड़ी तूफान के दौरान में वो फंसे रहे वहां पर, लेकिन BCCI के द्वारा और भारत सरकार के द्वारा एक विशेष विमान बारबाडोस भेजा गया और वहां से उन तमाम खिलाड़ियों को सुरक्षित तरीके से देश में आज लाया गया। सुबह में 6 बजे के लगभग में दिल्ली स्थित IGI एयरपोर्ट पे ये खिलाड़ी पहुंचे थे और उस वक्त में काफ़ी संख्या में जो क्रिकेट के फैंस हैं वो बकायदा वो एयरपोर्ट पहुंचे हुए थे। आज सुबह में तकरीबन 2 बजे से लेकर 3 बजे तक के बीच में वो क्रिकेट फैंस जो हैं वो वहाँ पर पहुँचे हुए थे और वो एक दीदार करना चाहते थे वो अपने पसंदीदा खिलाड़ियों का। और बस में सबसे आगे कौन बैठे हुए थे? हार्दिक पांड्या, जो तमाम लोगों का प्रेम जो है वो स्वीकार कर रहे थे, अभिवादन स्वीकार कर रहे थे और हाथ हिला करके लोगों को एक तरह से शुक्रिया अदा कर रहे थे। तो एक तरह से कह सकते हैं कि पूरे देश भर में जो क्रिकेट को लेकर जुनून है, जोश है, ऊर्जा है, उसको भी आज
देखने को मिल रहा है, चाहे बात करें दिल्ली की बात करें या मुंबई की बात करें, तो जोश ऊर्जा जुनून सब लोग खुशी मना रहे हैं। शंकर आनंद जी आपको बहुत बहुत धन्यवाद। আৰু এনেদৰে দিল্লীত উপস্থিত হোৱাৰ পূৰ্বে চাৰ্টাৰ পাপনৰ ভিতৰত ভাৰতীয় ক্ৰিকেটাৰসকলে এনেদৰে টি টুৱেণ্টি বিশ্বকাপৰ ট্ৰফি লৈ আনন্দ উল্লাস কৰাৰ দৃশ্য দেখিবলৈ পোৱা গৈছে। ৱেষ্ট ইণ্ডিজ সে ৱাপছ ইয়াহ দিল্লী আয়ে আৰু টীম ইণ্ডিয়া নে জো কৰ দিখাই 2007 কি জিত মানে ভি ইণ্টাৰভিউ মে বোলি কি 2007 কি জিত টীম ইণ্ডিয়া কৰেগি ৰিপিট আৰু টীম ইণ্ডিয়া নে ৱেষ্ট ইণ্ডিজ মে বাৰবাডোছ কি ধৰতি পে T20 वर्ल्ड कप उठाए। मुझे भी सौभाग्य मिला वर्ल्ड कप उठाने को और टीम के साथ ही हम दिल्ली पहुंचे। ये शंख नहीं, ये है जंगे ऐलान, टीम इंडिया सबसे महान। तो ये के कंसेप्चुलाइजिंग तो हमने जिस दिन वो जीत गए थे हमने उसी दिन इसके बारे में सोचना शुरू कर दिया था, बट इसको हमने प्रिपेयर करने के लिए पूरी रात लगाई है। टीम ऑफ शेफ्स, पेस्ट्री शेफ्स एंड ऑल द शेफ्स वर वर्किंग ऑल नाइट। पूरी रात लगा के हमने केक को प्रिपेयर करा है और मॉर्निंग 5:30 ये केक रेडी हुआ है और इसको हम लेके आए हैं। दिल्ली विमानबंदर पर होटल उपस्थित हुए नाची उठिल टीम इंडिया अधिनायक रोहित शर्मा। বিজয় উদযাপন কৰা দেখিবলৈ পোৱা গৈছে। কেক কাটিলে এজন এজনকৈ প্ৰতিগৰাকী খেলুৱৈ কেক কাটিলে আৰু আনন্দ ফূৰ্তিৰ মাজেৰে এতিয়া প্ৰধানমন্ত্ৰীৰ বাসগৃহলৈ গৈছে। তাতে তেওঁলোকে দুপৰীয়া আহাৰ গ্ৰহণ কৰিব আৰু তাৰ পৰা পোনে পোনে যাব বিমানবন্দৰলৈ। আহিছোঁ পৰৱৰ্তী খবৰলৈ। আজি গুৱাহাটী বান পৰিস্থিতি পৰিদৰ্শন কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। মালিগাঁও, চাৰিআলি, কামাখ্যা ষ্টেচন, পাণ্ডুঘাট, শিৱ মন্দিৰ চুইচ গেট, বিবিচি কলনী আদি বানাক্ৰান্ত অঞ্চল পৰিদৰ্শন কৰে মুখ্যমন্ত্ৰীয়ে। তিনিদিন ধৰি ব্ৰহ্মপুত্ৰৰ পানী বিপদসীমা ওপৰেৰে বৈছে যদিও আজি পানী কিছু কমাৰ আশংকা আছে বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। আজি হয়তো কিছু কমিব পাৰে। পাণ্ডুৰ বিভিন্ন অঞ্চল ব্ৰহ্মপুত্ৰৰ পানীয়ে বেক থ্ৰ কৰি প্লাবিত কৰিছে। ৰাইজে কৈছে ইয়াত চুইচ গেট এখনৰ প্ৰয়োজন থকাৰ কথা। মই ইঞ্জিনিয়াৰসকলৰ লগত চাইছোঁ, যিখিনি পাৰোঁ সহায় কৰি দিম বুলি এনেদৰে উল্লেখ কৰিছে। য'ত যেনেকৈ পৰা যায় জি এম ডিয়ে বা আমি চাই আছোঁ, একেৰাহে সমাধান
করার বাবে এটা ডাঙর কথা বা প্রচেষ্টা লাগে কিন্তু যিমানখিনি পারো চেষ্টা করে আছো বলে মন্তব্য করেছে ব্রহ্মপুত্র পানি তিন দিনের পর উপর আছে বরষুণ নোহার বাবে আজি পর পানি কিছু কমিব পারে বলে আশা করা হয়েছে এনেদরে উল্লেখ করেছে মুখ্যমন্ত্রী ব্রহ্মপুত্রর পানিয়ে ব্যাকফ্লো করে গোটেখানি প্লাবিত করে দিছিল রাইজে বিচারিছে যে সুইচ গেট এটা হব লাগে মই ইঞ্জিনিয়ার সকলের লগত চালু যিখিনি পারো সহায় করে দিব বিভিন্ন অঞ্চল গুৱাহাটী ইতিমধ্যে প্লাবিত হয়েছে কিন্তু যত যত যেনেকে পড়া যায় জিএমডিএ বা আমি চেষ্টা করে আছো কিন্তু একেবারে সমস্যাবিলাক সমাধানের কারণে বহুত ডাঙর একটা প্রচেষ্টা লাগে আমি যত যেনেকে যি পারো আমি করে আছো যিমান দূর করিব পারো এতিয়া ব্রহ্মপুত্রর পানিটো বাড়িছে উপরত আছে আজির পৰা কমিব পানিটো মই যেহেতু উপরত বরষুণ হওয়া নাই এতিয়া পানিটো উপরত থাকিলে সুইচ গেটলৈকে সোমাই আহে গতিকে এতিয়া ব্রহ্মপুত্রর যোৱা তিনি দিন উপরত আছিলে আজির পৰা কমি যাব ইফালে পাণ্ডুৰ শিৱ মন্দিৰ সুইচ গেট পৰিদৰ্শন কৰা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নিৰ্মীয়মান সুইচ গেটৰ নিৰ্মাণ কাৰ্য সম্পূৰ্ণ নোহোৱাৰ বাবে ব্ৰহ্মপুত্ৰৰ পানী প্ৰৱেশ কৰিছে অঞ্চলটোত শীঘ্ৰে বানৰ সমস্যা সমাধান কৰাৰ প্ৰতিশ্ৰুতি মুখ্যমন্ত্ৰী মহাবাহ ব্রহ্মপুত্র জলস্তর কিছু পরিমাণে হ্রাস পাইছে যদিও এতিয়াও বিপদ সীমা উপরে বইছে জলস্তর ব্রহ্মপুত্র বাহনী পানীত বুর গেছে কালীপুরা চক্রেশ্বর মন্দিরের বিষ্ণু মন্দির ব্রহ্মপুত্র পানিয়ে লাচিত ঘাটর বীর লাচিতর প্রতিমূর্তি স্পর্শ করবলে অলপহে বাকি আছে ইফালে তিনি দিন ধরে বানর কবলত ধারাপুর পাণ্ডু শান্তিপুর কুমারপাড়া আদি অঞ্চল আনহাতে যিকোনো মুহূর্ততে ফাঁসি বজাৰ সোমাব পারে ব্রহ্মপুত্র পানি বর্তমান মহাবাহুর জলস্তর 50.62 সেন্টিমিটার আমি পুনপটীয়াকৈ সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক প্ৰিয়বৰ সৈতে প্ৰিয়বৰ আপোনাৰ ওচৰলৈ আহিছোঁ আপোনাৰ পৰা জানিব বিচাৰিছোঁ বৰ্তমান কি পৰিস্থিতি চাওক বিগত দিনকেইটা দেখিবলৈ পোৱা গৈছিল যে মহানগৰীৰ যি ব্ৰহ্মপুত্ৰ জলস্তৰ অধিক পৰিমাণে বৃদ্ধি পাইছিল আৰু তাৰ পৰিপ্ৰেক্ষিততে কেতবোৰ নিৰ্দেশনা জাৰি কৰা হৈছিল বা সতৰ্কতা জাৰি কৰা হৈছিল আৰু বিগত সময়ত দেখুৱাই থকা হৈছিল যে চক্ৰেশ্বৰ মন্দিৰৰ সেই বিশেষ মূৰ্তিভাগ আচলতে নাৰায়ণ আৰু লক্ষ্মীমাৰ সেই মূৰ্তিভাগ দেখুৱাই থকা হৈছিল যে কেনেদৰে এক প্ৰকাৰ ডুব যোৱাৰ গোটেই মূৰ্তিটোৱে ডুব যোৱাৰ উপক্ৰম হৈছিল কিন্তু আজিৰ দিনটোত যদি দেখিবলৈ চাবলৈ যোৱা হয় তেন্তে কিছু পৰিমাণে কিন্তু পানী শুকাইছে বুলি ক'ব লাগিব যোৱাকালিৰ দিনটোত পানী 50.82 মিটাৰ পৰ্যন্ত জলস্তৰ বৃদ্ধি পাইছিল ব্ৰহ্মপুত্ৰ আৰু আজিৰ দিনটোত 50.62 মিটাৰলৈ হ্ৰাস পাইছে গতিকে এটা আশাপ্ৰদ কথা বুলি ক'ব লাগিব যিহেতু ব্ৰহ্মপুত্ৰ জলস্তৰ কিছু পৰিমাণে হ'লেও কম হোৱা দেখিবলৈ পোৱা গৈছে আৰু ইয়াৰ মাজতে দেখিবলৈ পোৱা গৈছে যে গুৱাহাটী মহানগৰীৰ যিসমূহ অঞ্চল প্লাবিত হৈ পৰিছিল যেনে পাণ্ডুৰ বিভিন্ন অঞ্চল পাণ্ডুৰ এটা বিস্তীৰ্ণ অঞ্চল প্লাবিত হৈ পৰা দেখিবলৈ পোৱা গৈছিল যিকেইখন সুইচ গেট আছে সুইচ গেটৰ ভিতৰলৈ পানী ব্ৰহ্মপুত্ৰৰ পানী সোমাই যোৱা দেখিবলৈ পোৱা গৈছিল আৰু প্ৰায় 73টাকৈ পৰিয়াল প্লাবিত হৈছিল সেই বানত আৰু তাতে আজি ৰাতিপুৱাৰ ভাগতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা পৰিদৰ্শন কৰা দেখিবলৈ পোৱা গ'ল আৰু তেওঁলোকে আশ্বাস প্ৰদান কৰিলে আৰু যিকেইখন নিৰ্মীয়মান অৱস্থাত আছে সুইচ গেটকেইখন নিৰ্মীয়মান অৱস্থাত থকা সুইচ গেটকেইখন অতি সোনকালেই নিৰ্মাণ কৰি দিয়া হ'ব বুলিও তেওঁ মত পোষণ কৰা দেখিবলৈ পোৱা গ'ল আৰু লগতে উপস্থিত আছিল পীযুষ হাজৰিকা ধৰি কেইবাজনো মন্ত্ৰী বিধায়ক লগত উপস্থিত হোৱা দেখিবলৈ পোৱা গ'ল আনফালে যদি নাৰেংগী আৰু চন্দ্ৰপুৰৰ ফালৰ কথা কোৱা হয় তেন্তে তাতো কিছু পৰিমাণে হ'লেও বৰ্তমান সময়ত
সময় পানির পরিমাণ হ্রাস হয়েছে বলে কব লাগবে যেহেতু কেবাটাও রাস্তা তাত প্লাবিত হয়ে পড়া জলমগ্ন হয়ে পড়া দেখবলে পাওয়া গেছিল যার ফলত এক প্রকার যাতায়াত ব্যাহত হয়েছিল যাতায়াতের অসুবিধা হয়েছিল কিন্তু কালির দিনটোর কালি আসলে আবেলি সময় পড়া বা আজি নিশার ভাগর পড়া বলে কোয়া হয় যদি তেনে কিছু পরিমাণে হলেও পানি কমিছে যার ফলত কিছু সুবিধা আছে আর ব্রহ্মপুত্র যদিও বা 50.62 মিটার লৈ বর্তমান পানি জলস্তর নামি আহিছে 50.82 মিটারৰ পৰা 50.62 মিটাৰলৈ নামি আহিছে যদিও বৰ্তমান সময়ত বিপদ সীমাৰ ওপৰে প্ৰবাহিত হৈ আছে ব্ৰহ্মপুত্ৰ গতিকে ব্ৰহ্মপুত্ৰত বৰ্তমান সময়ত কোনো ধৰণৰ কাম কাজ কৰা বা বৰ্তমান সময়ত মাছ ধৰাকে ধৰি অন্য কোনো ধৰণৰ নাও চলাচল কৰা ফেৰী চলাচল কৰা কোনোমতেই সম্ভৱ নহয় বা সেয়া কোনো যুক্তিকৰ কথা নহয় বৰ্তমান সময়ত গতিকে ব্ৰহ্মপুত্ৰত বৰ্তমান সময়ত ফেৰী সেৱাকে ধৰি অন্যান্য যিসমূহ কথা আছিল অন্যান্য যিসমূহ সতৰ্কতা আছিল জিলা প্ৰশাসনে বিভিন্ন সতৰ্কবাণী জাৰি কৰিছিল গতিকে সেইবোৰ বৰ্তমান সময়তো লাগু হৈ আছে বৰ্তমান সময়তো সেইবোৰ চলি আছে আৰু কিছু পরিমাণে যেহেতু পানি কমিছে গতিকে ভবিষ্যতের সময় দেখা পাওয়া যাব যে আজির দিনটোত যদি বরষুণ নহয় যেহেতু কালির দিনটোত বরষুণ কম পরিমাণে হয়েছিল সেয়া উজনিতে হোক বা ব্রহ্মপুত্রর উপর ভাগলে যদি চা হয় অরুণাচল প্রদেশতে হোক বা অসমৰ আসলে ওচর চুবুরিয়া যিকেইখন রাজ্য আছে ওচর চুবুরিয়া রাজ্যকেইখন কম পরিমাণে বরষুণ হওয়া দেখবলে পাওয়া গৈছিল যার ফলত আজির দিনটোত ব্রহ্মপুত্রর জলস্তর কিছু পরিমাণে হলেও কম হওয়া দেখবলে পাওয়া গৈছে যদি অনাগত সময়ত ধরি লোক আজি রাতির দিনটোত রাতির ভাগতে হোক বা আজি আবেলির ভাগতে হোক যদি বরষুণ হয় তেন্তে পুনৰ ব্ৰহ্মপুত্ৰ জলস্তৰ বৃদ্ধি পাব নেকি তাক লৈ কিন্তু বৰ্তমানেও মানুহৰ মনত শংকা আছে আৰু বিভিন্ন উজনি নামনি 28খন জিলাৰ লাখ লাখ মানুহ বৰ্তমানত বানাক্ৰান্ত হৈছে জলপ্ৰলয়ৰ এক প্ৰকাৰ তেওঁলোক জলপ্ৰলয়ত ভুগিছে গতিকে বৰ্তমান সময়ত সেই লোকসকলৰ কি হ'ব আৰু যিহেতু পানী শুকাই আহিছে গতিকে বিভিন্ন অস্বাস্থ্যকৰ পৰিস্থিতিৰ উদ্ভৱ হ'ব বিভিন্ন কদৰ্যময় পৰিৱেশৰ সৃষ্টি হ'ব বিভিন্ন বেমাৰ আহিব বিভিন্ন বীজাণু বৰ্তমান সময়ত সৃষ্টি হ'ব গতিকে ভৱিষ্যত সময়টোহে আচলতে পানী শুকোৱা পাছৰ সময়খিনিয়ে আচলতে অধিক গুৰুত্ব প্ৰদান কৰিব লাগিব যিহেতু স্বাস্থ্য ব্যৱস্থাৰ কথা আহি পৰে জনস্বাস্থ্যৰ কথা আহি পৰে গতিকে আজিৰ দিনটোত যদি বৰষুণ নহয় বা আজি ৰাতিৰ ভাগত যদি বৰষুণ নহয় তেন্তে কাইলৈ ব্ৰহ্মপুত্ৰ জলস্তৰ আচলতে হ্ৰাস পাব নে পুনৰ বৃদ্ধি পাব সেয়াহে লক্ষণীয় হ'ব প্ৰিয়ংকা নিশ্চয়কৈ প্ৰিয়বৰ এতিয়াও ক'ব নোৱাৰি এটা সামান্য হ্ৰাস হৈছে যদি যদি বৰষুণ আহে হয়তো আকৌ বৃদ্ধি পাব পাৰে জলস্তৰ গতিকে এতিয়াও সম্পূৰ্ণভাৱে ক'ব নোৱাৰি যে সতৰ্ক যিখিনি আপুনি কৈছে সতৰ্কতামূলক যিখিনি নিৰ্দেশনা আছিলে নীতি নিয়মসমূহ বান্ধি দিছিলে ব্ৰহ্মপুত্ৰৰ ক্ষেত্ৰত যিখিনি নীতি নিয়ম আছিলে সেইখিনি সকলোখিনি একেদৰে মানি চলিব লাগিব কাৰণ সামান্য হ্ৰাস হোৱা দেখিবলৈ পোৱা গৈছে কিন্তু সেইটো এতিয়া নিৰ্ভৰ কৰিব বৰষুণৰ ওপৰতহে কিন্তু এই মুহূৰ্তত যিদৰে নীতি নিৰ্দেশনা দিয়া হৈছিলে প্ৰশাসনৰ ফালৰ পৰা সকলোখিনি মানি চলিব লাগিব ধন্যবাদ জনাইছোঁ প্ৰিয় বৰ্ত আপোনাক এই মুহূৰ্তত আৰু এতিয়া কিছু হ্ৰাস পাইছে যদিও এতিয়াও বিপদ সীমাৰ অতিক্ৰম কৰা নাই ব্ৰহ্মপুত্ৰ জলস্তৰে এই সন্দৰ্ভত আমাৰ সাংবাদিক অসীম দত্তই আগবঢ়াইছে এক বিশেষ প্ৰতিবেদন চাওক মহানগৰবাসীৰ বাবে ভাল খবৰ বুলি ক'ব লাগিব কিয়নো কিছু পৰিমাণে হ'লেও আংশিকভাৱে হ'লেও ব্ৰহ্মপুত্ৰৰ যি জলস্তৰ সেই জলস্তৰ হ্ৰাস পাইছে এই মুহূৰ্তত মই যদি কওঁ ব্ৰহ্মপুত্ৰৰ জলস্তৰ 22 চেণ্টিমিটাৰ পৰ্যন্ত হ্ৰাস পাইছে কিন্তু গুৰুত্বপূৰ্ণ বিষয়টো হৈছে যে আজিও বা বৰ্তমান সময়তো কিন্তু বিপদ সীমাৰ ওপৰেদি বৈ আছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ অৰ্থাৎ 22 চেণ্টিমিটাৰ পৰ্যন্ত মহাবাহু ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ হ্ৰাস পাইছে আৰু এই মুহূৰ্তত আমি সেই মহাবাহুৰ সেই পৰিৱেশ দেখুৱাইছোঁ আৰু সমান্তৰালভাৱে যি স্কেল আছে সেই স্কেল পাতৰ পৰিৱেশো আমি দেখুৱাইছোঁ আৰু সমান্তৰালভাৱে যদি আপুনি শিলটো চায় শিলটো চালেও আপুনি দেখিবলৈ পাব কিছু পরিমাণে হলেও মহাবাহু ব্রহ্মপুত্রর জলপৃষ্ঠ হ্রাস পাইছে ইতিমধ্যে উল্লেখ করছো যে 22 সেন্টিমিটার পর্যন্ত মহাবাহু জলপৃষ্ঠ হ্রাস পাইছে কিন্তু গুরুত্বপূর্ণ বিষয়টি হয়েছে যে আজিও বা বর্তমান সময়তো কিন্তু যিকোনো মুহূর্তত পুনর্বার মহাবাহু ব্রহ্মপুত্রর জলপৃষ্ঠ বৃদ্ধি হব পাৰে বা বৃদ্ধি হওয়ার সম্ভাবনা আছে যেহেতু কালির দিনটোৰ পৰা কিছু পরিমাণে বতৰ খাম কাটিছে মই যেহেতু এই মুহূর্তে গুৱাহাটী মহানগরীত আছো বা গুৱাহাটী মহানগরীর পানবজাৰত আছো আৰু এই যি মহানগর এই মহানগরত কিন্তু বা মহানগৰ সমান্তৰালভাৱে বিভিন্ন প্ৰান্তত আজিৰ দিনটো বা কালিৰ দিনটো বা বৰ্তমান সময় পৰ্যন্ত কিন্তু কোনো ধৰণৰ বৰষুণ দেখিবলৈ পোৱা নাই যদিও বা কিনকিনীয়া বৰষুণ কোনো কোনো জেগাত পৰিলক্ষিত হৈছে কোনো কোনো ঠাইত পৰিলক্ষিত হৈছে কিন্তু মুহলধাৰ যি বৰষুণ সেই মুহলধাৰ বা নেৰানেপেৰা বৰষুণৰ কিন্তু পৰিমাণ হ্ৰাস পাইছে যাৰ ফলত ৰাজ্যত বান বিভীষিকা চৰকাৰী তথ্য অনুসৰি উজনি নামনি মিলি 29খন জিলাত 2008খন গাঁও বানৰ কবলত পৰিছে নেৰানেপেৰা বৰষুণৰ ফলত বিপদ সীমা ওপৰেৰে বৈছে এতিয়া বৰাক ব্ৰহ্মপুত্ৰকে ধৰি কেইবাখনো নৈ উপনৈ জলস্তৰ বানত ক্ষতিগ্ৰস্ত হৈছে 16,25,89 লোক আৰু ৰাজ্যৰ 515টা আশ্ৰয় শিবিৰত আছে 25,744 জন বানাক্ৰান্ত
আশ্রয় শিবিরত আছে 11,038 জন পুরুষ আর 9,874 গৰাকী মহিলা। রাজ্য আশ্রয় শিবিরত আছে 4,694টা শিশু। বর্তমানলৈকে রাজ্যত বানত মোট 43 গৰাকী লোকৰ সলিল সমাধি ঘটিছে। ইফালে বানৰ কবলত পৰিছে ৰাষ্ট্ৰীয় কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বহু অংশ। বানৰ কবলত পৰিছে মুঠ 11,20,165টা জীৱজন্তু, ঘৰ দুৱাৰ বাটপথ জলমগ্ন হৈ পৰাত বান পীড়িতৰ হাহাকাৰ অৱস্থা সৃষ্টি হৈছে। সত্ৰ নগৰী মাজুলীত কাল ৰূপ ধাৰণ কৰিছে মহাবাহু ব্ৰহ্মপুত্ৰ। বানে উটুৱাই নিছে 26টাকৈ বাসগৃহ। ঘৰ বাৰী হেৰুৱাই সৰ্বশান্ত হৈ বহুজনে হিয়া ঠাকুৰি কান্দিছে। ইপিনে মঙলবাৰে পুৱাই ভাগি পৰিল লংগাঁৱৰ জীৱনৰেখা স্বৰূপ হাতীমোৰা মাথাউৰিটো। ডিব্ৰুগড় টেঙাখাটত বুঢ়ীদিহিঙে ছিঙিলে হাতীবন্ধা মাথাউৰি। সেয়াই নহয়, ৰাজ্যৰ বিভিন্ন প্ৰান্তত বানে ইটোৰ পিছত সিটোকৈ মাথাউৰি ছিঙাৰ ফলত বিভীষিকাৰ সৃষ্টি হৈছে। বৰপেটা জিলাতো বিস্তীৰ্ণ অঞ্চল এতিয়া বানত বুৰিছে। ইফালে গহপুৰতো বান কিছু কমিছে যদিও বহু লোক এতিয়াও সমস্যাৰ মাজতে থাকিবলগীয়া হৈছে। বহু অঞ্চল এতিয়াও পানীৰ তলতে আছে, পানীৰ পৰা মুক্ত হোৱা নাই। বানৰ ফলত ৰোগীক টুলুঙা নাৱত উঠাই আনিবলগীয়া হৈছে চিকিৎসালয়লৈ। গহপুৰৰ বৰদলনিত বানত আবদ্ধ ৰোগীক টুলুঙা নাৱেৰে এনেদৰে চিকিৎসালয়লৈ লৈ যোৱাৰ দৃশ্য বন্দী হৈছে কেমেৰাত। বানৰ মাজত এতিয়াও আবদ্ধ হৈ আছে বহু লোক। জিলা প্ৰশাসনে এতিয়াও এই অঞ্চলসমূহত প্ৰৱেশ কৰা নাই বুলি অভিযোগ উত্থাপন কৰিছে অঞ্চলবাসীয়ে। আগবঢ়াইছো পলাশ ফুকনৰ এক বিশেষ প্ৰতিবেদন। মুহূৰ্তটো বান পৰিস্থিতিৰ লগত সহবাস কৰি থাকিবলগীয়া হৈছে গহপুৰৰ বহু পৰিয়ালে। আৰু এই মুহূৰ্তত দেখা পাব মই সতীৰ্থই এনেদৰে ৰোগীক নাৱত আনি নাৱত আনি গাড়ীত উঠাই এনেদৰে চিকিৎসালয়লৈ নিবলগীয়া হৈছে। আৰু বান বুলি ক'লে দুখ যন্ত্ৰণাৰে ভৰি পৰে ৰাইজৰ। আৰু এই অঞ্চলৰ ৰাইজ বহু পানীৰ কবলত পৰিছে, ঘৰ দুৱাৰত এতিয়াও পানী, বহু অশান্তিটো ভুগিছে। আৰু এনেদৰে নাৱত উঠাই আনি গাড়ীত উঠাই এতিয়া গহপুৰলৈ নিব লাগিব। বিশেষকৈ চিকিৎসাৰ ক্ষেত্ৰত বহু সমস্যা হৈছে, কাৰণ যিসকলৰ স্বাস্থ্য শিবিৰৰ ব্যৱস্থা কৰিছে যদিও যিসকল বেছি ৰোগীয়া তেওঁলোকক উন্নত চিকিৎসাৰ বাবে গহপুৰ চিকিৎসালয়লৈ নিব লগা হয়। আৰু এনেদৰে এতিয়া বৰ্ণাঢ্যয়ে নাৱত উঠাই আনি ৰোগীক গাড়ীত উঠাই অৱশেষত চিকিৎসালয়ত কি হৈছে বৰদেউতাৰ তাৰ পানী বেমাৰ হৈছে। পানী বেমাৰ ঘৰততো চব পানীয়ে আপোনালোকৰ চাঙৰ তলত পানী চব হেৰি নাৱত উঠাই আনিছে নাৱত উঠাই আনিছোঁ এতিয়া ক'ত নিব তেওঁক তাক ইফাল বাটি এই কিবা মেলবজাৰ লৈ যায় চিকিৎসালয়লৈ বৰ বেছি হৈছে নেকি ঠিক আছে হয় এনেদৰে নাৱত উঠাই আচলতে বান আহিলে ৰাইজৰ কেনেকুৱা সমস্যা হয় এয়া এখন জীয়া ছবি। এগৰাকী বয়োজ্যেষ্ঠ লোক তেওঁলোকৰ পৰিয়ালে এনেদৰে নাৱত উঠাই আনি তেওঁক চিকিৎসালয়লৈ নিবলগীয়া এক অৱস্থাৰ সৃষ্টি হৈছে, কাৰণ সকলোফালে পানী। তেওঁলোকে জনাইছে যে ঘৰৰ ভিতৰতো পানী। আচলতে বহু লোক এতিয়া বয়োজ্যেষ্ঠ লোকসকল বেমাৰ আজাৰত আক্ৰান্ত হৈছে। যি স্বাস্থ্য বিভাগে স্বাস্থ্য চিকিৎসা ব্যৱস্থা কৰিছে যদিও কিছু বয়োজ্যেষ্ঠ লোকৰ বেছি ৰোগ দেখা দিছে, যাৰ ফলত উন্নত চিকিৎসাৰ বাবে গহপুৰে হওক বা বিশ্বনাথ চাৰিআলিয়ে হওক উক্ত স্থানসমূহলৈ নিবলগীয়া হয়। আপোনাৰ ওচৰলৈ আহিছোঁ, দেখিছোঁ নাৱত উঠাই ৰোগী এতিয়াও অনা নিয়া কৰিবলগীয়া হৈছে, পানী কেনেকুৱা পৰিস্থিতি? পানী এতিয়া বৰ্তমান কিছু কিছু ৰাস্তাৰ পৰা কিছু পানী ওলাইছে যদিও সম্পূৰ্ণৰূপে ৰাস্তাৰ পৰা এতিয়াও পানী ওলোৱা নাই। এইটো মাই থান ষ্টিল নহয়। ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাই থান ষ্টিল।